নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেলটোলৈ বন্ধু বান্ধৱীসকল সকলোৱে গম পাইছে যে কিছুদিন আগতে আছাম পুলিচৰ যি অফিচিয়েল ৱেবছাইটটো আছে যি এছ এল পি আৰ বি অফিচিয়েল ৱেবচাইটটো আছিল তাত কেইদিনমান আগতে মেইনটেনেঞ্চ কৰিবৰ বাবে ছাৰ্ভাৰটো ডাউন হৈছিল আৰু সকলোৱে জানে যে যেতিয়া অফিচিয়েল ৱেবচাইটটো ডাউন হয় নিশ্চয়কৈ এখন অফিচিয়েল ন'টিছ বা কিবা এটা আপডেট আছাম পুলিচৰ দিছিলে আৰু ঠিক সেইদৰে এটা নতুনকৈ আপডেট আহিছে আছাম পুলিচৰ আৰু এইখন অফিচিয়েল ন'টিছ আৰু কি অফিচিয়েল ন'টিছ সেইটো বিষয়ে আজিৰে ভিডিঅ'ত আমি আলোচনা কৰিম বন্ধু বান্ধৱীসকল এইখন যিহেতু অফিচিয়েল ন'টিছ এখন আহি গৈছে এ বি ইউ বি যি কামাণ্ডো এছ আই অৰ পৰীক্ষাটো হ'ব তাৰো অফিচিয়েল ন'টিছ বা অফিচিয়েল আপডেট অতি সোনকালে আহি যাব সেইবাবে আপোনালোকে ৰেডি হৈ থাকিব এ বি ইউ বিৰ বাবে বন্ধু বান্ধৱীসকল তেনেহ'লে আলোচনা কৰোঁ কি অফিচিয়েল ন'টিছ বন্ধু বান্ধৱীসকল এইখন হ'ল অফিচিয়েল ন'টিছ আৰু ইয়াত লিখা আছে যে যি আপোনালোকৰ এক ছাৰ্ভিচমেনৰ বাবে পদবোৰ আছিল সেইটো আপোনালোকৰ সেইটোৰ ৰিজাল্টৰ সন্দৰ্ভত এইখন ন'টিছ আহিছে আৰু যি তাত দুটা ইনস্পেক্টৰৰ পদ আছিল আৰু ষাঠিটা এছ আইৰ পদ আছিল লগতে সত্তৰটা হেড কনষ্টেবল আৰু দুইশটা কনষ্টেবল আছিল আণ্ডাৰ পি আই এফ স্কীম অফ গভমেণ্ট অফ ইণ্ডিয়া ইন আছাম আৰু এই পদকেইটাৰ ফাইনেল ৰিজাল্ট আপোনালোকৰ আপলোড কৰা হ'ব পঁচিছ তাৰিখে মানে অহাকালি ইয়াৰ ৰিজাল্টটো দিব বন্ধু বান্ধৱীসকল কথা এইটো যে যিহেতু এতিয়া এখন অফিচিয়েল ন'টিছ আহি গৈছে এটা পষ্টৰ সন্দৰ্ভত এ বি ইউ বি আৰু কামাণ্ডোৰ বেছিদিন নালাগে আপোনালোকে ৰেডি হৈ থকাটো বহুত বেছি দৰকাৰী যিসকলে ভালদৰে ৰানিং কৰিব পৰা নাই আপোনালোকে এতিয়া একেবাৰে যি জান লগাই ৰানিং কৰক কিয়নো আপোনালোকৰ অতি সোনকালে এক্সামটো পাতিব আৰু অতি সোনকালে ইয়াৰ অফিচিয়েল ন'টিছ বা অফিচিয়েল আপডেট আমি পাই যাম আৰু অফিচিয়েল আপডেট পাই গ'লে আপোনালোকক নিশ্চয়কৈ আমাৰ চেনেলত জনাই দিম আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব বটনটো ক্লিক কৰি ৰাখি থৈ দিব তেওঁলোকে বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিল যদি আপোনালোকৰ বাবে ভিডিঅ'টো সহায়ক হৈছে নিশ্চয়কৈ লাইক এটা কৰিব লগতে বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিব তেওঁলোকে বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানখিনিয়ে আছিল পুনৰ আপোনালোকক নতুন আপডেটৰ সৈতে লগ পাম তেনেহ'লে আজিলৈ ইমানেই ধন্যবাদ জয় অসম